dia, kapur holai dia. বহি গলো গাড়িত একচুয়ালি আপোনালোকে দেখাই পালে আমি মাছত গৈছিলোঁ প্ৰথমে আমি অমনি ভেনখনত বহি পেলাই চাৰিজনে গৈছিলোঁ তাৰপিছত আমাৰ লগত যোগদান দিলে জাগদা একচুয়ালি তেওঁ নিজৰ লিলেনখন লৈ গৈছিলে গাড়ী তেওঁৰ সেইখন আছে একচুৱেলি এই পিছত এই অকণমান দেখে যে চাইডত এই চাইডত দেখাটো সেইখন তেওঁৰ গাড়ী এতিয়া তেওঁ দৰংগীত আহিছে ময়ো দৰংগীত আহিলোঁ প্ৰায় দেৱালী ওচৰ চাপিছে নহয় আমাৰ দৰংগীত কেইদিন পিছত কলৰ বজাৰ লাগিবহি নিশ্চয় দেখাম চেষ্টা কৰিম কল বজাৰ দেখাবৰ কাৰণে ভিডিঅ' যোৱা বছৰে বনাইছিলোঁ মই কল বজাৰৰ ভিডিঅ' কল বজাৰৰ সম্পূৰ্ণ ভিডিঅ' নাই দেখালে কল বজাৰ আহি পেলাই এবাৰ লাইভ কৰিম মোৰ ইউটিউবৰ চেনেলত মাছ কিমান পালোঁ সেইটোও দেখাইছোঁ মই খাৱৈ খালৈৰ ভিতৰত আৰু যিটো ঢালিছিলে বাচনৰ সেইটো দেখালোঁ মোৰ আইডিয়া এটা 6 কিলোমান পাইছিলোঁ আমি চ' তাৰপিছত এতিয়া দৰংগীত আহিলোঁ মই কিয় এই বিস্কুট ল'ব আহিছোঁ তাৰপিছত এতিয়া কি কিছুমান এই আছে দেৱালী আহিছে নহয় বোম অকল বোমেই নাই এই কাৰ্টুনটোত কিবাকিবি বিস্কুটো আছে আৰু তাৰপিছত ভিতৰত বোম আছে এই বোমখিনি পোৱালিবিলাক বিচাৰি আছে সেইকাৰণে লৈছোঁ পোৱালিবিলাক মানে কি সৰু সৰু ল'ৰাবিলাক বিচাৰি আছে সৰু সৰু ল'ৰাৰ লগতে ময়ো ফুটাম বাৰু দৰংগীত এতিয়া মোৰ সম্পূৰ্ণ বজাৰ হৈ গ'ল এতিয়া গাড়ীখন ষ্টাৰ্ট দিওঁ ঘৰত যাওঁ ঘৰত যোৱাৰ পিছত এটামান বজাত এটা এতিয়া প্ৰায় দিনৰ 12 বাজি হৈছে এতিয়া বৰ্তমান তাৰপিছত ষ্টাৰ্ট হৈ গ'ল দিনৰ 1টামান বজাত আমি দহেলা চাইডত যাম দহেলা দুধনৈ হৈ যাম দুধনৈ ওপৰতলা তাৰপিছত দহেলা যিটো নেকি মাজাখিলি বুলি কয় বহুত ভিতৰুৱা জেগা গাঁৱলীয়া জেগা বহুত ভিতৰুৱা জেগাত আমি ফুৰিব যাম অমনি ভেনখন লৈ পেলাই যাম তাৰপিছত অমনি ভেনখন তাতে ধুই আহিম মই তাতে মোৰ ফেমিলি মেম্বাৰ আছে গতিকে সেই ফেমিলি মেম্বাৰৰ এজন মানে গাড়ী চলাব শিকি আছিলে ময়ে শিকাইছোঁ যথেষ্ট এতিয়া তেওঁ প্ৰায় চলাব পৰা হৈছে মোৰতো আৰু গাড়ীখন চলাব সময়ো নাই এনেই পেলাই থৈ দিছোঁ মোৰ ঘৰত গাড়ীখন এনেই থৈ দিয়াতকৈ তেওঁ চলাব শিকিলে তেওঁ জানিলে এদিন মোক কাম আহিব নিশ্চয় মই হেল্প কৰিব পাৰোঁ মোৰ গাড়ীখন ইমাৰ্জেঞ্চি চলাব লাগে বুলি ক'লে তেওঁ চলাব পাৰিব নিশ্চয় সেইকাৰণে গাড়ীখন আজি দি আহোঁ তেওঁক শিকক ভালকৈ তাৰপিছত বাকী তেনেহ'লে অমনি ভেনখন ধুই পেলাই লগ পাম এই বস্তুখিনি মই ঘৰত থওঁ আগত ঘৰত থোৱাৰ পিছত ভাত ইয়াতে খাই লওঁ তাৰপিছত অমনি ভেনখনত যায় দহেলা চাইডত ওপৰতলা যামগৈ দুমিনিট পাছত মই দুধনৈ পামহি আৰু বৰ্তমান গাড়ীখনত মই অকলে আছোঁ কিন্তু দুধনৈত আছে বাকীবোৰ দুধনৈত আছে মোৰ ভাইটি সৰু গাঁৱৰ ভাইটিজন আছে তাৰপিছত পৰাগ জ্যোতি আছে তাতে যিটো নেকি মোৰ ফেমিলি মেম্বাৰৰ তেওঁৱে একচুৱেলি মই যিটো দহেলা চাইডত গৈ আছোঁ তেওঁৱে সেইটো চাইডৰ হয় দহেলা একচুৱেলি ঢাইগাঁও হয় ঢাইগাঁও আৰু দহেলাৰ মাজত হয় তেওঁৰ ঘৰ ঢাইগাঁও আৰু দহেলাৰ মাজত চিমলাপৰা বুলি জেগা আছে তাতে তেওঁৰ ঘৰ চ' তেওঁলোক মানে দুধনৈত আছে দুজনক তথাপি তেওঁলোকে একলগত নাই বেলেগ বেলেগকৈ আছে এজন আছে দুধনৈ শনিবাৰ বজাৰত
আৰু এজন আছে দুধনৈ ব্ৰিজৰ কাখন সৰতে লগ লগ ধৰো তাৰ পিছত কেটামান ইলেক্ট্ৰনিক পাৰ্ট কিনিব লগা আছে ইলেক্ট্ৰনিক মানে তেনেকুৱা মোবাইল কেমেৰা নহয় বাৰু ইলেক্ট্ৰিচিটিৰ চুইচ বৰ্ড চকেট এইবিলাক কিনিব লাগে তাৰপিছত তাতে মই কিছুমান একচুৱেলি বৰ বেছিতো নাজানোৱে তথাপি ইলেক্ট্ৰিচিটিৰ কাম অলপ কৰোঁ আৰু চুইচ বৰ্ড লগাব লাগে কিবা কৰিব লাগে এইবিলাক কৰোঁ তাতে টিভি নতুন আনছে বোলে টিভি নতুন এটা আনবক্স কৰোঁ তাৰপিছত চুইচ মানে কানেকশ্যন কাৰেণ্টৰ কানেকশ্যন লাইন গ্ৰীণ ঠিক কৰি আহোঁ বৰ্তমান প্ৰায় বনবাসী পালোহি বনবাসী মন্দিৰ এই যে সফল বনবাসী মন্দিৰ ক্ৰছ কৰিলোঁ মই সফল পালোহে গ'লোঁ একচুৱেলি বনবাসী বুলি ক'লেহে বহুতে চিনি পায় এইটো জেগা কিন্তু জেগাটোৰ নাম হৈছে সফল মা বনবাসীৰ মন্দিৰ থকাৰ কাৰণে মা বনবাসীৰ মন্দিৰৰ নামতে বনবাসী বুলিও কয় বহুতে বাকী অকলে অলপ বৰিং হৈ আছে বাকী তিনিজন দুজন আছে নহয় তেওঁলোকক লগ পালে অলপমান মজা আহিব গতিকে তাতে গৈ পেলাই তিনিজন হৈ যাম আৰু ফাইনেলি মই দুধনৈ পালোহি এতিয়া মই গাড়ীখন পাৰ্কিং কৰাব দিওঁ আগত তাৰপিছত দুধনৈত কিছুমান যিটো নেকি ইলেক্ট্ৰনিক পাৰ্ট ইলেক্ট্ৰিচিটিৰ চুইচ বৰ্ড এইবিলাক ল'ব লাগে সেইটো লওঁ তাৰপিছত পেট্ৰল লাগে অকণমান পেট্ৰলটো লোৱাৰ পিছত বজাৰত মাংস বজাৰত যাব লাগিব মাংস বজাৰটো এপাক ঘূৰি আহোঁ তাৰপিছত ইয়াৰ পৰা ভিতৰীয়া গাঁও দহেলা ছাইড অভিমুখে বা দহেলা ছাইডে যাওঁ ফাইনেলি এঘণ্টা সময় গাড়ী ড্ৰাইভ কৰাৰ পিছত মই তেওঁলোকৰ ঘৰত গৈ পালোঁ আৰু গৈ পাই মই তেওঁলোকৰ যিটো নেকি বিজুলীৰ কাম বিজুলী চুইচ বৰ্ডৰ মেৰামতি সেইবিলাক মেৰামতি কৰি দিয়া হ'ল
তাৰ পিছত মই ভাবিছিলোঁ যে আপোনালোকৰ বাবে মই তেওঁলোকৰ গাঁওখন এপাক ঘূৰি চাওঁ, কিন্তু কেমেৰাৰ বেটাৰীটো মোৰ লগত যোগদান নিদিলে, বেটাৰী শেষ হোৱাৰ ফলত মোৰ ভিডিঅ'টো আধৰুৱা হৈ গ'ল। চ' এইখিনি আছিলে ভিডিঅ', যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব।